নমস্কার বন্ধু বান্ধৱীসকল, হয় বন্ধু বান্ধৱীসকল, এই ভিডিঅ'ত আজি আমি চাম বৃদ্ধ পেঞ্চনৰ লিষ্টখন। যিসকলে বৃদ্ধ পেঞ্চনত এপ্লাই অনলাইন কৰিছিলে তেওঁলোকৰ নামবোৰ লিষ্টত আছে নাই, আপোনালোকৰ নিজৰ মোবাইলটোতে আপোনালোকে চাব পাৰিব। ষ্টেপ বাই ষ্টেপ এই ভিডিঅ'টোত আপোনালোকক জনাই দি যাম, তো আপোনালোকে ষ্টেপবোৰ ফ'ল' কৰিলেহে আপোনালোকে লিষ্টখন দেখা পাব। তো নমস্কাৰ বন্ধুসকল, মোৰ নাম কুলজিত আৰু আপোনালোক সকলোকে এই চেনেলটোলৈ স্বাগতম জনাইছোঁ। হয় বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আজি আমি চাম বৃদ্ধ পেঞ্চনৰ লিষ্টখন কেনেদৰে আপোনালোকে চাব পাৰিব। তো আপোনালোকে জাষ্ট ক্ৰোম ব্ৰাউজাৰত যাব, ক্ৰোম ব্ৰাউজাৰত যাই আপোনালোকে গুগল খুলি ল'ব। তো আপোনালোকে ইয়াত আহিব, ইয়াত আপোনালোকে চাৰ্চ বাৰত চাৰ্চ কৰিব লাগিব। মই লিখি দি আছোঁ অল্ড পেঞ্চন আসাম বুলি আপোনালোকে চাৰ্চ কৰিব। মই আগতে চাৰ্চ কৰিয়ে থৈ দিছিলোঁ, তো মোৰ ওপৰত আহি গৈছে, তো মই ইয়াতে ক্লিক কৰি দিছোঁ। তাৰপিছত এনেকুৱা এখন এণ্টাৰপ্ৰাইজ খোল খাব বন্ধু বান্ধৱীসকল, আৰু ইয়াতে লিখা থাকিব ৱেলকাম টু ইন্দিৰা গান্ধী নেশ্যনেল অল্ড এজ পেঞ্চন স্কিম NSAP। ইয়াত লিখা থাকিব, এই প্ৰথমৰ অপশ্যনটোতে আপোনালোকে টিপি দিব লাগিব। যেতিয়া আপোনালোকে তাত টিপি দিব, তাৰপিছত ইয়াত আপোনালোকে লিখা থাকিব ষ্টেট, মই ষ্টেট ছিলেক্ট কৰিম, আৰু ইফালে লিখা থাকিব স্কিম। তো মই ষ্টেটখন ছিলেক্ট কৰি আছোঁ অসম, আৰু ইয়াতে আপোনালোকে ছিলেক্ট কৰিব লাগিব। যদিহে আপোনালোকে বৃদ্ধ পেঞ্চনৰ বাবে এই ভিডিঅ'টো চাব, তেতিয়াহ'লে ইয়াত ক্লিক কৰিব, ক্লিক কৰিব অৰ্থাৎ আপোনালোকে ছিলেক্ট কৰি দিব। তাৰপিছত আপোনালোকে যিটো দেখিছে ইয়াত ছাবমিট বুলি অপশ্যন, ইয়াত আপোনালোকে জাষ্ট টিপি দিব। যেতিয়া তাত বন্ধু বান্ধৱীসকল ছাবমিট কৰি দিব, তাৰপিছত আকৌ এনেকুৱা এখন এণ্টাৰপ্ৰাইজ খোল খাব, তলত যাব, তলত গৈ আপোনালোকে ইয়াত ছিলেক্ট কৰিব লাগিব, নিজৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰি ল'ব। এতিয়া আপোনালোকে তাত ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰি দিব, তাৰপিছত আকৌ এনেকুৱা এখন এণ্টাৰপ্ৰাইজ খোল খাব, তলত যাব, তলত গৈ আপোনালোকে ইয়াত আকৌ ছিলেক্ট কৰিব লাগিব, নিজৰ ব্লকটো ছিলেক্ট কৰি ল'ব ইয়াত। তো মই ব্লকটো ছিলেক্ট কৰি আছোঁ। তাৰপিছত বন্ধু বান্ধৱীসকল আকৌ এনেকুৱা এখন এণ্টাৰপ্ৰাইজ খোল খাব, তলত যাব আপোনালোকে, তলত গৈ ইয়াত ছিলেক্ট কৰিব লাগিব আপোনালোকৰ গ্ৰাম পঞ্চায়তটো আপোনালোকৰ ছিলেক্ট কৰি ল'ব লাগিব। তো মই গ্ৰাম পঞ্চায়ত ছিলেক্ট কৰি আছোঁ। যেতিয়া আপোনালোকে তাত বন্ধু বান্ধৱীসকল ক্লিক কৰি দিব, তাৰপিছত আকৌ এনেকুৱা এখন এণ্টাৰপ্ৰাইজ খোল খাব, আৰু ইয়াতে থাকিব যিসকলে বৃদ্ধ পেঞ্চনৰ বাবে এপ্লাই অনলাইন কৰিছিলে তেওঁলোকৰ নামবোৰ। যদিহে আপোনালোকৰ পৰিয়ালৰ কোনোবা সদস্য বৃদ্ধ পেঞ্চনৰ বাবে এপ্লাই অনলাইন কৰিছিলে, তো আপোনালোকে ইয়াত নামবোৰ চাই ল'ব পাৰিব। ইয়াত থাকিব নিজৰ নামবোৰ, ইয়াত থাকিব ফাদাৰ নামবোৰ, আৰু এইফালে থাকিব IFC ক'ড, বেংকত যিটো আপোনালোকে IFC ক'ড দিছিলে এইটো থাকিব। এনেদৰে নিজৰ পৰিয়ালৰ সদস্যজনৰ নামটো আপোনালোকে চাই ল'ব পাৰিব লিষ্টখনত আছে না নাই। আৰু বন্ধু বান্ধৱীসকল এইখন আপোনালোকে প্ৰিণ্ট আউট কৰি উলিয়াই ল'ব পাৰে, এনেদৰে চাই আপোনালোকে প্ৰিণ্ট আউট কৰি উলিয়াই ল'ব পাৰে। তো সৰু ইনফৰ্মেশ্যন আছিল বন্ধু বান্ধৱীসকল, ভিডিঅ'ত এটা লাইক কিন্তু নিশ্চয় কৰিব, আৰু যদি কিবা ভিডিঅ'টোত বুজি পোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'টোত তলত গৈ মোক কমেণ্ট কৰি সুধিব পাৰে যে বুজি পোৱা নাই এইখিনি, তো আপোনালোকে এই ভিডিঅ'ত তলত গৈ মোক কমেণ্ট কৰি সুধিব পাৰে, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ চাই থাকিবলৈ। তো আজিলৈ এইখিনিয়ে, আকৌ লগ পাওঁ আপোনালোকৰ অন্য এটি ভিডিঅ'ত। আজিলৈ বাই, জয় আই অসম।